সোনাপুর কচুতলিত আজি পুনৰ চলিব প্ৰশাসনৰ উচ্ছেদ অভিযান। কচুতলিত অবৈধভাৱে বসবাস কৰি অহা লোকক চলাব উচ্ছেদ। উচ্চ ন্যায়ালয়ে বাধা দিয়া অনুসৰি অৰ্ধ শতাধিক লোকৰ ঘৰত 3 ছেপ্টেম্বৰ পৰ্যন্ত নচলে উচ্ছেদ। সোনাপুৰৰ কলংপাৰত পুনৰ খিলঞ্জ দিয়াৰ প্ৰতিবাদ। উচ্ছেদত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ স্থগিতাদেশৰ পাছতে কচুতলিত পুনৰ সন্দেহজনক লোকে ভূমি বেদখলৰ চেষ্টা চলোৱাৰ অভিযোগ। কচুতলিৰ উচ্ছেদৰ দাবীৰে শ শ লোকে বাহিৰ কৰিলে জোৰ সমদল। কাইলৈ আছুৰ সৈতে মুখ্যমন্ত্ৰীৰ গুৰুত্বপূৰ্ণ বৈঠক। অসম চুক্তিৰ 6 নং দফাক কাৰ্যকৰীকৰণক লৈ বৈঠকত বহিব। বিপ্লৱ শৰ্মা আয়োগে দাখিল কৰা প্ৰতিবেদনৰ 57টা পৰামৰ্শ কাৰ্যকৰীকৰণৰ সিদ্ধান্ত লৈছিল কেবিনেটে। ৰাজ্যত 5 দিনলৈ বৰষুণৰ আগজাননী। ঠাই বিশেষে বিজুলী ঢেৰেকণীৰে বৰষুণৰ সম্ভাৱনা বতৰ বিজ্ঞান কেন্দ্ৰ। প্ৰতিকূল বতৰৰ বাবে ৰাজ্যৰ 16খন জিলাত য়েল' এলাৰ্ট জাৰি কৰিছে আজাৰাস্থিত বতৰ বিজ্ঞান কেন্দ্ৰ। প্ৰচণ্ড গৰমৰ বাবে কামৰূপ মহানগৰ জিলাত আজিৰে পৰা 27 ছেপ্টেম্বৰলৈকে বন্ধ সকলো বিদ্যালয়। জিলা আয়ুক্তৰ সন্মতিত সৰ্বশিক্ষা অভিযান মিছনে বন্ধ ঘোষণা কৰিছে সকলো বিদ্যালয়। বিদ্যালয় বন্ধ ঘোষণাৰ বাবে আহ্বান জনাইছিল অসুস্থ শিক্ষাৰ্থীসকলৰ অভিভাৱকে। উৎকট গৰমৰ বাবে ৰাজ্যত একেদিনাই 3জন লোকৰ মৃত্যু। যোৰহাটত অসহ্যকৰ গৰমে প্ৰাণ ললে 2জন লোকৰ। লখিমপুৰৰ ধুনাগুৰিত মৃত্যু খাব দিলে আন এজন লোকে। হোজাই নীলবাগানত চৰকাৰী চাকৰিৰ মুকলি বজাৰ। চাহেব ডক্টৰ ভীমৰাও আম্বেদকাৰ ছচাইটি নামৰ NGOৰ 2 কৰ্মচাৰী গ্ৰেপ্তাৰ আৰক্ষীয়ে। চাকৰি প্ৰদানৰ নামত NGOটোৱে 5 শতাধিক প্ৰাৰ্থীৰ পৰা লাখে লাখে টকা সংগ্ৰহৰ অভিযোগ। স্বাধীনতা দিৱসত বোমা উদ্ধাৰৰ ঘটনাৰে জড়িত সন্দেহত টিয়কত দম্পতীক আটক। আটকাধীন লোকজন অৱসৰপ্ৰাপ্ত আৰক্ষী জোৱান। টিয়ক থানাত 2জনকে সোধা পোছা আৰক্ষী অধীক্ষকৰ। লোকজনক কুলখালীয়ে কালফা স্বাধীনৰ সৈতে সম্পৰ্ক থকাৰ বাবে আটক কৰাৰ সন্দেহ 2জনকে। অত্যাৱশ্যকীয় সামগ্ৰীৰ লগতে দেশত হুৰা হুৰে বাঢ়িছে মিঠাতেলৰ দাম। কেন্দ্ৰীয় চৰকাৰে 14 ছেপ্টেম্বৰৰ পৰা কাৰ্যকৰী হোৱাকৈ খোৱা তেলৰ সীমা শুল্ক বৃদ্ধি কৰাৰ ফলতে বৃদ্ধি মিঠাতেলৰ দাম সৰ্বসাধাৰণৰ হাহাকাৰ অৱস্থা।